আজি বিশ্বত করোনা তথা কোভিড 19 আতঙ্ক বিরাজমান সমগ্র বিশ্বৰ লগতে অসমতো দুপদ দুপে বৃদ্ধি হৈছে করোনা রোগীর সংখ্যা কিন্তু এই কালরূপী ভাইরাস করোনা নির্মূলৰ হেতু চিকিৎসা বিজ্ঞানে উদ্ভাবন কৰিব পৰা নাই প্রতিষেধক এতিয়া করোনার পৰা পৰিত্ৰাণ পোৱাৰ উপায় হৈ পৰিছে মাস্ক আৰু সামাজিক দূৰত্ব বজাই ৰখা যাৰ পৰিণতি মাস্কৰ চাহিদা বজাৰত ব্যাপক হাৰত বৃদ্ধি পাইছে বজাৰত চাহিদা থকাৰ বাবে থলুৱাভাৱে নিৰ্মিত হৈছে মাস্ক এতিয়া প্ৰশ্ন হ'ল থলুৱাভাৱে নিৰ্মিত মাস্ক কিমান বিজ্ঞানসন্মত চাওঁ আহক এই সন্দৰ্ভত অগ্নিগড় নিউজৰ বিশেষ প্ৰতিবেদন সমগ্র বিশ্বতে ত্রাসৰ সৃষ্টি কৰা করোনা ভাইরাসে মানব সভ্যতাক জোকাৰি গৈছে করোনা ভাইরাসৰ ঔষধ বা প্ৰতিষেধক এতিয়াও উদ্ভাৱন হোৱা নাই সেয়েহে এই ভাইরাসৰ প্ৰতিৰোধৰ বাবে বিশ্ব স্বাস্থ্য সংস্থা তথা চিকিৎসা বিজ্ঞানে কিছু সাৱধানতাৰ বিষয়ে উল্লেখ কৰিছে ইয়াৰ ভিতৰত প্ৰধান পৰামৰ্শ হৈছে মাস্ক পৰিধান কৰিলে নাক আৰু মুখেৰে করোনা ভাইরাস প্ৰৱেশ কৰিব নোৱাৰে চিকিৎসা বিজ্ঞানে নির্মাণ করা মাস্কসমূহ সাধারণতে তিনি তৰপীয়া আৰু বিজ্ঞানসন্মত বজাৰত সহজতে উপলব্ধ চিকিৎসকসকলে ব্যৱহাৰ কৰা কম মূল্যৰ মাস্কসমূহৰ ম্যাদ মাত্র আধা ঘণ্টা করোনা ভাইরাসে প্রারম্ভিক অবস্থাত সমগ্র বিশ্বত ত্রাস সৃষ্টি কৰা সময়ত অভাৱনীয়ভাৱে হ্রাস পাইছিল মাস্ক অসমতো মাস্কৰ নাটনি হোৱাত এক প্ৰকাৰ হাহাকাৰৰ সৃষ্টি হৈছিল পৰৱৰ্তী সময়ত বিভিন্ন লোক তথা আত্মসহায়ক গোটে বজাৰত পোৱা সাধাৰণ কাপোৰ গামোচাৰে মাস্ক নিৰ্মাণ কৰাত এক প্ৰকাৰ চাহিদা পূৰণ হয় বৰ্তমান দোকানে বজাৰে এই মাস্ক সহজত কিনিব পাৰি কিন্তু এই সময়ত ৰাইজৰ মাজত প্ৰশ্ন উত্থাপন হৈছে যে হস্তনিৰ্মিত এই মাস্কসমূহ কিমান বিজ্ঞানসন্মত কৰোনা ভাইৰাছৰ লগতে অন্যান্য ভাইৰাছ প্ৰতিৰোধৰ বাবে কিমান নিৰাপদ দেখা গৈছে নিম্ন মানদণ্ডৰ কাপোৰেৰে তৈয়াৰ কৰা মাস্ক এতিয়া দেখোন দোকানে দোকানে উভৈ নদী সাধাৰণ জনতাই এই মাস্কসমূহ পৰিধান কৰিছে বজাৰত উপলব্ধ এই মাস্কসমূহৰ যদি ভাইৰাছ প্ৰতিৰোধৰ ক্ষমতা নাথাকে তেন্তে ভয়াৱহ পৰিস্থিতি হ'ব পাৰে এই মাস্কসমূহ তিনি তৰপীয়া নহয় প্ৰশাসন অথবা চিকিৎসা বিভাগে হস্তনিৰ্মিত মাস্কসমূহ প্ৰকৃততে কিমান বিজ্ঞানসন্মত হয় সেয়া নিৰীক্ষণ কৰি এক উচিত ব্যৱস্থা গ্ৰহণ কৰিবলৈ সচেতন মহলে দাবী জনাইছে কেৱল ব্যৱহাৰিকভাৱে নহয় ৰোগ প্ৰতিৰোধৰ বাবেও মাস্ক নিৰ্মাণ হওক চৰকাৰে বিজ্ঞানসন্মতভাৱে মাস্ক নিৰ্মাণ কৰিবলৈ প্ৰশিক্ষণৰ ব্যৱস্থা গ্ৰহণ কৰিলে ব্যৱসায় ভিত্তিক তথা বীজাণুৰোধৰ দুয়োটা দিশতে অধিক উপকৃত হ'ব যিসকলে এই মাস্ক ব্যৱহাৰ কৰিছে সেই মাস্কবোৰ আচলতে অলপ উন্নত মানৰ হ'ব লাগে অন্ততঃ তিনি তৰপী হ'ব লাগে এটা সস্তীয়া কাপোৰ দি বা পাতল কাপোৰ দি বনাব নালাগে আৰু এইখিনি যদি কৰা হয় নিজৰ প্ৰটেকশ্যনটো তেতিয়া পোৱা যাব অন্যথা এনেই লোৱা নিচিনা হ'ব গতিকে এইটো কিমান যুক্তিসংগত বা বিজ্ঞানসন্মত সেইটো জনা নাযায় আচলতে যিখিনি মাস্ক ব্যৱহাৰ কৰা হয় এটা চাৰ্জিকেল মাস্কটো আচলতে তিনি তৰপীয়া থাকে আৰু সেই তিনি তৰপীয়া মাস্ক যদি ব্যৱহাৰ কৰা হয় তেতিয়াহ'লে এটা ডিষ্টেঞ্চ যদি আমি মেইনটেইন কৰোঁ ধৰক এটা মিনিমাম এক মিটাৰ ডিষ্টেঞ্চত যদি মেইনটেইন কৰোঁ তেতিয়াহ'লে যিটো এজন ইনফেক্টেড পাৰ্চনৰ পৰা যিটো চৰ্দি জ্বৰ কাহ বা যিটো ড্ৰপলেট ওলায় সেই ড্ৰপলেটৰ পৰা আমি হাত সাৰিব পাৰোঁ বিহালীৰ পৰা দীপক শৰ্মা ৰিপৰ্ট অগ্নিগড় নিউজ